গুৱাহাটীত আৰম্ভ কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটীৰ বৈঠক আজিৰে পৰা তিনিদিনীয়াকৈ গুৱাহাটীত আৰম্ভ হৈছে কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটীৰ বৈঠক ইতিমধ্যে বৈঠকৰ বাবে আজি গুৱাহাটীত উপস্থিত হৈছে এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং হোটেল লিলিত অনুষ্ঠিত বৈঠকত জিতেন্দ্ৰ সিঙৰ লগতে উপস্থিত আছে প্ৰদেশ কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতা পিএছচিৰ বৈঠকৰ পিছতে প্ৰদেশ কংগ্ৰেছত বৃহৎ সাল সলনি হোৱাৰ সম্ভাৱনা আছে এয়া কংগ্ৰেছৰ বৈঠকৰ খবৰ আমি চলাইছোঁ আজিৰে পৰা তিনিদিনীয়াকৈ গুৱাহাটীত আৰম্ভ হৈছে কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটীৰ এই বৈঠক ইয়াৰ পূৰ্বে আজি বিহালী বঙাইগাঁও চিতলি চামগুৰি আৰু ধলাই সমষ্টিৰ প্ৰতিনিধিৰ সৈতে বৈঠকত বহিল জিতেন্দ্ৰ সিং এই বৈঠকত সমষ্টিকেইটাৰ কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ নেতাৰ লগতে ব্লক সভাপতি জিলা সভাপতিসকলৰ পৰা মতামত বিচাৰে বৈঠকত এই পাঁচ সমষ্টিত হ'বলগীয়া উপ নিৰ্বাচনৰ বিষয়ে আলোচনা কৰা হয় এয়া প্ৰদেশ কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটীৰ বৈঠক গুৱাহাটীৰ হোটেল লিলিত এই বৈঠক তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে বৈঠকত অংশগ্ৰহণ এ এছ এছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ आगामी तीन दिन का हमारा यहाँ कार्यक्रम है तीन दिन के अंदर हम पार्टी की अलग अलग मीटिंग्स करेंगे आगामी बाय इलेक्शन भी आ रहे हैं उसके लिए भी हम उसकी भी मीटिंग करेंगे और आगे हमारा क्या रोड मैप रहेगा उसके लिए दो दिन का हमारा वर्कशॉप है और उस वर्कशॉप के बाद अब से लेकर और 2026 तक क्या रणनीति रहेगी क्या हमें प्रोग्राम चलाने हैं किस तरह से संगठन को मजबूत करना है इन सब बातों के ऊपर चर्चा होगी चाहते हैं या कांग्रेस से जो निकल गए थे वो लोग आना चाहते हैं अदर पार्टी से वो लोग कांग्रेस ज्वाइन करना चाहते हैं ये ज्वाइनिंग किस कैसे तय करेंगे ये किसको लेना है किसको नहीं है ये देखिए केस बाय केस इसके ऊपर हमें तय करना पड़ेगा और पहले तो एपीसीसी और हमारे सभी सीनियर लीडर्स हैं वो उसके ऊपर चर्चा करेंगे जब स्टेट रेकमेंड करता है स्टेट से हम बात करते हैं जब ही एआईसीसी उसके ऊपर कोई कार्रवाई करती है क्योंकि एपीसीसी एक इंडिपेंडेंट स्टेट है इंडिपेंडेंट ऑर्गेनाइजेशन है तो हम एआईसीसी की तरफ से जो हमें स्टेट रेकमेंड करेगी जो स्टेट की भावना होगी यहाँ के लीडर्स की भावना होगी उसके हिसाब से हम काम करेंगे जीविलाक मानुहे कांग्रेस दल एरिसिले তেওঁলোকৰ ক্ষেত্ৰত এটা সৰ্বসন্মত সিদ্ধান্ত আমি দলত ল'ব লাগিব 15 to 2024 বাকী বেলেগ দলৰ পৰা মানুহ অহাৰ ক্ষেত্ৰতো বেলেগ কথা কিন্তু কংগ্ৰেছক যি সময়ত আমাৰ 16 চনৰ পৰা শাসনত নাই এতিয়া আমি 24 চন এই দিনকেইটাত যিখিনি মানুহে কংগ্ৰেছটো ধৰি ৰাখিলে এই দিনকেইটাত যিখিনি মানুহে কপালৰ ঘাম মাটিত পেলাই দিন নিশা কংগ্ৰেছ কৰিলে সেই মানুহখিনিৰ আশা আকাংক্ষা তেওঁলোকৰ অনুভৱক আমি বুজি লৈ পেলাইহে আমি কংগ্ৰেছক এৰি থৈ যোৱা মানুহখিনিক লোৱা নোলোৱা সিদ্ধান্ত কৰিম গৌৰৱ গগৈ এটা কথা কৈছে যে তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী আছে তেওঁলোকৰ কথা শুনিহে নাই সেইটো আমাৰ চবৰে কথা সেইটো চবৰে কথা সাধাৰণ কৰ্মীবিলাকে কৈছে যে যিবিলাক মানুহে বেয়া সময়ত কংগ্ৰেছক এৰি থৈ গৈছে সেই মানুহবিলাকক যদি এতিয়া আমি ফটকে ৰঙা দৰিচা পাৰি দিওঁ তেতিয়া এই যিখিনি দুৰ্যোগপূৰ্ণ সময়ত কংগ্ৰেছ কৰ্মী আছিলে তেওঁলোকৰ অন্তৰত আঘাত পাব নেকি সেইটো আমি নিশ্চিতভাৱে চাব লাগিব বহু বিধায়ক দলৰ মানে সেইখন নেতৃত্বৰ ওপৰত বিদ্ৰোহ কৰি বিজেপিক সহায় কৰিছে তেওঁলোকৰ ক্ষেত্ৰত কি ব্যৱস্থা নহয় ইতিমধ্যে আমাৰ যিখন ডিচিপ্লিনেৰী একশ্যন কমিটি তেওঁলোকে 36টা কমপ্লেইন পাইছে এতিয়ালৈকে আমাৰ এখন ডিচিপ্লিনেৰী একশ্যন কমিটি আমি গঠন কৰিছোঁ সেই 36টা কমপ্লেইনৰ ওপৰত আজি বা কালিলৈ জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ লগত ডিচিপ্লিনেৰী একশ্যন কমিটিখন বহিব বহাৰ পাছত সিদ্ধান্ত হ'ব মই নাজানো মোৰ লগত যোগাযোগ হোৱা নাই এই মুহূৰ্তৰ ব্ৰেকিং নিউজ হঠাৎ অন্ধকাৰচন্ন হৈ পৰিছে উজনি অসম 220/132 গ্ৰিডৰ বাবে সমগ্ৰ উজনি অসমতে ব্যাহত বিদ্যুৎ যোগান যাৰ বাবে এতিয়া অন্ধকাৰত ডুব গৈছে উজনি অসম উজনি অসমৰ প্ৰতিখন জিলাতেই বিদ্যুৎ যোগান ব্যাহত হোৱাত অসুবিধাত পৰিছে জনতা অন্ধকাৰচন্ন হৈ পৰিছে উজনি অসমৰ বিভিন্ন প্ৰান্ত 220/132 গ্ৰিডৰ বাবে সমগ্ৰ উজনি অসমতে ব্যাহত বিদ্যুৎ যোগান যাৰ বাবে এতিয়া অন্ধকাৰত ডুব গৈছে উজনি অসম উজনি অসমৰ প্ৰতিখন জিলাতেই বিদ্যুৎ যোগান ব্যাহত হোৱাত অসুবিধাত পৰিছে জনতা প্ৰায়কেইখন জিলাতেই হোৱা বুলি ক'ব পাৰি এই মুহূৰ্তত কিছু কিছু জিলাত আছে কিন্তু প্ৰায়কেইখন জিলাতেই বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছে কাৰণ যি
32 আৰু 220 গ্ৰিড তাত উজনি অসমতে বিদ্যুৎ যোগান ব্যাহত আৰু সেই গ্ৰিডৰ বাবে সমগ্র উজনি অসমত প্ৰভাৱ পৰিছে অন্ধকাৰত ডুব গৈছে উজনি অসমৰ বিভিন্ন প্ৰান্ত আমাৰ সতীৰ্থ সাংবাদিকসকল লাইভত থাকিব উজনি অসমৰ কেবাখনো জিলাৰ পৰা তিনিচুকীয়াৰ পৰা থাকিব শিৱসাগৰৰ পৰা যোৰহাটৰ পৰা লগতে নকছৰি পৰা আমাৰ সাংবাদিক থাকিব আমি প্ৰতিজন সাংবাদিকৰ পৰা অধিক তথ্য আহৰণ কৰিবলৈ চেষ্টা কৰিম হঠাৎ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছে হঠাৎ বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে বিভিন্ন প্ৰান্ত অন্ধকাৰত ডুব গৈছে ইয়াৰ আঁৰৰ কাৰণ কি সেই গ্ৰিডৰ পৰা বিদ্যুৎ যোগান কিয় বন্ধ হৈ পৰিল কি খেলিমেলি হৈছে কি বেমেজালি হৈছে সেই সকলো তথ্য বিতংভাৱে জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকৰ জৰিয়তে কেইবাজনো সাংবাদিক আমাৰ সৈতে লাইভত থাকিব প্ৰথমতে আমি যোগাযোগ স্থাপন কৰিছোঁ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ গগৈ সামগ্ৰিক তথ্যখিনি জানিব বিচাৰিছোঁ শিৱসাগৰৰ ক'ত ক'ত বিদ্যুৎ যোগান নাই আৰু ক'ত ক'ত আছে হয় প্ৰাণজল এটা আচৰিত ঘটনা বুলিয়ে ক'ব লাগিব পূৰ্বতে বিদ্যুৎ সংযোগ যদি ব্যাহত হৈছিলে কেৱল শিৱসাগৰত বা নিৰ্দিষ্ট স্থানত কিন্তু আজি এই মুহূৰ্তত শিৱসাগৰ জিলাৰ মূল যিবিলাক স্থান আছে সকলোতে বিদ্যুৎ যোগান বিদ্যুৎ বৰ্তমান যোগান ব্যাহত হৈ আছে সম্পূৰ্ণ অন্ধকাৰ ডুব গৈ আছে ডিব্ৰুগড়ত বিদ্যুৎ যোগান কৰ্তন কৰা হৈ আছে সেইদৰে মৰিয়নিত হৈ আছে যোৰহাটৰ বিভিন্ন প্ৰান্তত আছে চৰাইদেউ বিভিন্ন প্ৰান্তত হৈ আছে মই কেইটামান মুহূৰ্তৰ পূৰ্বে কেইমিনিটমানৰ পূৰ্বে প্ৰায় 2-3 মিনিটমানৰ পূৰ্বে শিৱসাগৰ জিলা আয়ুক্তৰ লগতো এই সন্দৰ্ভত কথা পাতিছিলোঁ যে বিদ্যুৎ যোগান কিয় সমগ্ৰ শিৱসাগৰত বৰ্তমান ব্যাহত হৈ আছে কৰ্তন কৰা হৈছে তেওঁ জানিবলৈ দিলে যে মৰিয়নিত 220 KV এটা চাব ষ্টেচন আছে আৰু তাত কিছু বৰ্তমান কাৰিকৰী কিছু বিসংগতি সৃষ্টি হৈ আছে যাৰ বাবে বৰ্তমান সমগ্ৰ উজনি অসমত শিৱসাগৰ ডিব্ৰুগড় যোৰহাট চৰাইদেউ এনেকৈ এই স্থানসমূহত বৰ্তমান বিদ্যুৎ যোগান কৰ্তন কৰা হৈছে আৰু প্ৰায় এঘণ্টা সময় আমি যিমান দূৰ খবৰ লাভ কৰিছোঁ প্ৰায় এঘণ্টা সময় ধৰি এনেধৰণে অন্ধকাৰ ডুব গৈ থাকিব শিৱসাগৰ চহৰ ডিব্ৰুগড় চহৰকে ধৰি বিভিন্ন প্ৰান্ত আচলতে এই পূৰ্বতে এনেধৰণৰ ঘটনা হোৱা নাছিলে কাৰণ পূৰ্বতে যদি এটা কোনো ষ্টেচনত বিদ্যুৎ যোগান দি আছিলে ক'ৰবাত যদি বিদ্যুতৰ নাটনি হৈছে কোনোবা এটা লোডশ্বেডিং হৈছিলে কিন্তু বৰ্তমান একেলগে একে সময়তে বিভিন্ন প্ৰান্তত বিদ্যুৎ কৰ্তন কৰা হৈছে লোডশ্বেডিং হৈ আছে কাৰণ মৰিয়নিত থকা এটা চাব ষ্টেচন বৰ্তমান তাত কিছু কাম কাজ চলি আছিলে তাত বৰ্তমান তাতে কৰ্তন কৰা হৈছে মানে বিতংভাৱে প্ৰদীপ কোৱা নাই কি খেলি মেলি হ'ল কি কাম কাজ চলি আছিল কিয় এই পাৱাৰ ষ্টেচনৰ পৰা বিদ্যুৎ চাপ্লাই বন্ধ হৈ পৰিল বিতংকে কোনো কথা কোৱা নাই আপোনাক আয়ুক্তগৰাকীয়ে সেই বিষয়ে বৰ্তমানলৈকে তথ্য লাভ কৰিব পৰা হোৱা নাই কাৰণ এই ঘটনা হঠাৎ যিহেতু বিদ্যুৎ কৰ্তন কৰা হৈ গ'ল একে সময়তে আমি যেতিয়াই ফোন যোগে যোগাযোগ কৰিছোঁ তাৰপিছত তেওঁলোকে যিমানখিনি তথ্য সংগ্ৰহ কৰিব পাৰিছে সেই বিষয়ে কৈছে কিন্তু বিতংভাৱে বহলভাৱে এই বিষয়ে কোনো ধৰণৰ ব্যাখ্যা আগবঢ়োৱা নাই কি কাৰণে কৰ্তন কৰা হৈছে কিন্তু এই মুহূৰ্তত আচলতে মৰিয়নিত যিটো চাব ষ্টেচন আছিলে 220 KV সেইটো অতি শক্তিশালী এটা মানে চাব ষ্টেচন আৰু সেই ষ্টেচনটোত বৰ্তমান পাৱাৰ গ্ৰিড যিটো তাতে মানে কৰ্তন কৰা হৈছে বিদ্যুৎ সংযোগ ব্যাহত কৰি দিয়া হৈছে যাৰ ফলত বৰ্তমান সমগ্ৰ উজনি অসম অন্ধকাৰত ডুব গৈ আছে আৰু এই সময় যদিও জিলা শিৱসাগৰ জিলা আয়ুক্তগৰাকীয়ে যদিও প্ৰায় এঘণ্টামান সময় হয়তো লাগিব বুলি কৈছে এই পুনৰ বিদ্যুৎ যোগান ধৰিবলৈ কিন্তু তেওঁ নিশ্চিত হ'ব পৰা নাই আচলতে ঘটনাটো কি কাৰণ সকলো দিশৰে বেলেগ বেলেগ অভিযন্তা থাকে বেলেগ বেলেগ বিষয়ববীয়া থাকে কিন্তু হঠাৎ প্ৰশাসনিক এগৰাকী বিষয়াক কৈ দিয়াটো সম্ভৱ নহয় কিন্তু আমি যেতিয়াই যোগাযোগ স্থাপন কৰিছিলোঁ যে শিৱসাগৰ শক্তি বিতৰণ কোম্পানী লিমিটেডৰ সৈতে তথা APDCLৰ সৈতে তেওঁলোকেও সঠিকভাৱে উত্তৰ দিব পৰা হোৱা নাছিলে কাৰণ তেওঁলোকে নিজেই নাজানে যে কিয় বিদ্যুৎ কৰ্তন কৰা হৈছে কাৰণ বিভিন্ন স্থানৰ পৰা তেওঁলোকলৈও খবৰ আহিছে যে আমি জানো যে বিদ্যুৎ কৰ্তন হোৱাৰ লগে লগে বহু সময় ধৰি প্ৰায় এতিয়া এই মুহূৰ্তত আধা ঘণ্টা হৈ গ'ল বিদ্যুৎ কৰ্তন হৈ আছে শিৱসাগৰ চহৰত তাৰপিছতে বিভিন্নজনৰ ফোন কল গৈছে অফিচলৈ APDCLৰ অফিচলৈ
তথা শক্তি বিতরণ কোম্পানি লিমিটেডের অফিসলৈ তার পিছত তেওঁলোকে যোগাযোগ অব্যাহত রাখিছে কিন্তু তেওঁলোকেও নাজানে যে কারণটো কি পূর্বতে আমি জানাইছো যে যদিহে দীর্ঘ সময় ধরে বহু সময় ধরে বিদ্যুৎ কর্তন করবলগিয়া হয় বিশেষ কারণত যদি প্রাকৃতিক কোনো দুর্যোগ না থাকে বা আন কোনো হঠাৎ হওয়া ঘটনা সংঘটিত নহয় তেনে কোনো যদি ঘটনা সংঘটিত নহয় আন কোনো কারণত বিদ্যুৎ কর্তন করবলগিয়া হয় তেতিয়া আগতীয়াক জানাব লাগে বিজ্ঞাপন যোগে বিজ্ঞাপন দি হলেও জানাব লাগে যে ইমান সময় পৰা ইমান সময়লৈ বিদ্যুৎ কর্তন বিয়া হয়ে থাকিব গ্রাহকসকলে গতিকে পূর্বে বিদ্যুৎ সংযোগ যেহেতু কর্তন হয়ে আছে সেয়ে স্থানীয় বহু লোকের মাজত কিছু পরিমাণে হলেও হাহাকার অবস্থা। আপনি লাইনত থাকবে প্রদীপ, সমান্তরালভাবে তিনিচুকের পর উপাসনা আমার সঙ্গে লাইভত আছে আর যোরহাটের পর গৌতম আছে লাইভত। গৌতম, আপনার পর জানি বিচারি যোরহাটের প্রায়কটা অঞ্চলতে এটা বিদ্যুৎ সংযোগ বিচ্ছিন্ন হয়ে আছে, মরিয়নির একটা পাওয়ার স্টেশনের কিছু বিসঙ্গতির কথা কোয়া হয়েছে, অধিক তথ্য কি আছে আপনার? হয় নিশ্চয়কৈ প্রাঞ্জল চক, মরিয়নির যিটো সাবস্টেশন আছে গ্রিডর APGCLর অধীনত, সেই গ্রিডত সেই গ্রিড পাওয়ার স্টেশনটোত কিছু কারিকরী বিসঙ্গতি হয়েছে বলে আমি জানিব পাৰিছো। সেইবাবে আজি সন্ধিয়ারে পৰা যোরহাটে নহয় সমগ্র উজনি অসমতে বিদ্যুৎ কর্তন করা হয়েছে, বিদ্যুতের যোগান বন্ধ হয়ে আছে আর বিদ্যুৎ বিভাগের বিষয়াসকলে আমাক জানিবলৈ দিয়া মতে বর্তমান যুদ্ধদেহী তৎপরতারে সেই যেটু গ্রিডর সাবস্টেশন আছে মরিনি 220 কিলোভোল্টর আর তারপরাই বিভিন্ন গ্রিডর জড়িয়ে বিভিন্ন জেলাসমূহলে বা বিভিন্ন অঞ্চলসমূহলে বিদ্যুৎ যোগান ধরা হয় আর যেটু নেটওয়ার্ক আছে বিদ্যুৎ যোগানের এই পাওয়ার স্টেশনটির সঙ্গে উজনি অসমের জেলাসমূহর সেই বিদ্যুৎ যোগানের যেটু নেটওয়ার্ক যেটু প্রক্রিয়া সেই প্রক্রিয়াটি সংযোগ হয়ে আছে আর মরিনিস্থিত এই সাবস্টেশনটিত বিজুতি ঘটার বাবে কারিকরি বিজুতি ঘটার বাবে সমগ্র উজনি অসমরে বিদ্যুৎ যোগান ব্যাহত হবলগা হয়েছে আর যেহেতু 220 কিলোভোল্টর ক্ষেত্রত এই বিসঙ্গতি হয়েছে গতি বিদ্যুৎ বিভাগের বিষয়াসকলে আমাক জানিবলৈ দিয়া মতে বর্তমান তাত কারিকরি যে বিজুতি ঘটিছিল মেরামতি করে থাকা হয়েছে আর এঘন্টারপর দেড় ঘন্টার ভিতর সেইখিনি রিস্টোর করবলে সক্ষম হওয়ার সম্ভাবনা আছে বলে আমাক জানিবলৈ দিছে। গতি অর্থাৎ নিশা 10 বজাৰ পৰা 11 বজাৰ ভিতর এই যে ইতিমধ্যে বিজুতি দেখা দিছে সেইখিনি মেরামতি হয়ে উঠার সম্ভাবনা আছে বা যে সমস্যা দেখা দিছে সেই সমস্যাটো সমাধান হওয়ার সম্ভাবনা আছে বলে বিদ্যুৎ বিভাগের তরফের পর আমাক জানিবলৈ দিছে। গতি কেবল যোরহাটে নহয় সমগ্র উজনি অসমের বাসিন্দা সকলে নিশা প্রায় 10:30 বজাৰ পৰা 11 বজালৈকে এনে ধরনের অন্ধকারের মাজতে থাকিব লাগিব আর সেইখিনি অসুবিধা তেওঁলোকে ভোগ করব লাগিব। প্রাঞ্জল লাইনত থাকুক আপনি গৌতম, তিনিচুকীয়ারও একই হয়তো সংবাদ উপাসনা, তিনিচুকীয়াতো একই পরিবেশ? হয় নিশ্চয়কৈ প্রাঞ্জল, একই পরিবেশ আমি তিনিচুকীয়াতো দেখিবলৈ পাইছো। যেহেতু ইতিমধ্যে জানিব পৰা গৈছে যে মরিয়নির এটা পাওয়ার স্টেশনত ইতিমধ্যে পাওয়ার গ্রিড ফল হৈ বাবে বিজুলি যেটো কর্তন কৰি দিয়া হৈছে আৰু তিনিচুকীয়াতো দেখা গৈছে প্রায় আধা ঘণ্টাতকৈ অধিক সময় হৈ গৈছে এতিয়ালৈকে বিদ্যুৎ কাটি দিয়া হৈছে আৰু তিনিচুকীয়াখন ইতিমধ্যে অন্ধকারের মাজত আছে। হয় আজিকালি বহুতর বাসগৃহতে ইনভার্টার থাকে কিন্তু এতিয়াও বহু বাসগৃহ আছে প্রাঞ্জল যত ইনভার্টার নাই, তেওঁলোকে হয়তো লাইটর জড়িয়ে তেওঁলোকে সন্ধিয়া বা নিশা কটাব হয় কিন্তু এই যে হঠাৎ আসলে কাটি দিয়ার ফলত যেহেতু আর একটা মেসেজ ইতিমধ্যে সকলের মাজত আহিছে যে পাওয়ার গ্রিডর ফল হয়েছে কিবা এটা যার বাবে মরিয়নিত সাবস্টেশনের কাটি দিয়া হয়েছে, সমগ্র উজনি অসমত আসলে কারেন্ট নাই, তার বাবে রাইজর মাজত নিশ্চয় এক হুয়া দুয়া হওয়াটো এক যেটু আমি সকলে হব পারে যেহেতু তেওঁলোকে হঠাৎ কাটি দিয়ার পিছত আর মেসেজ এটা পোৱাৰ পিছত তেওঁলোকৰ মাজত এটা এই ইতিমধ্যে চর্চা এটা চলিছে যে যেটু দেড় ঘন্টার ভিতর আসলে বিদ্যুৎ আহি পাব বা এতিয়ালৈকে যেটু কাম অহরভাবে চেষ্টা চলাই আছে তাত সেই মরিয়নি পাওয়ার স্টেশনটোত, কিন্তু তথাপিও রাইজের মাজত প্রশ্ন যদি নাহে তেনেহলে হয়তো রাইজ কি করব সেই একটা প্রশ্ন সকলের মাজত আছে যার বাবে সকলে পাওয়ার স্টেশনের ইতিমধ্যে ফোন করেছে বা ওসর থাকা সাবস্টেশনের হয়তো সকলে যোগাযোগ করেছে কিন্তু তেওঁলোকে এতিয়ালৈকে কোনো স্পষ্টভাবে সাবস্টেশনের পৰা বা বিদ্যুৎ বিভাগের পৰা কব পৰা নাই। তিনিচুকীয়া জেলাটো একই পরিবেশ দেখিবলৈ পোৱা গৈছে আৰু এটা কথা কোৱা হৈছে যে আসলে কিমান সময় ঠিক কারেন্টটো আহিব বা বিদ্যুৎ দিয়া হব সেয়া ইতিমধ্যে সঠিক যেহেতু কোৱা যোৱা নাই কিন্তু যেহেতু দেড় ঘণ্টা লাগিব বুলি কৈছে কাম যেহেতু চলি আছে তার বাবে আসলে রাইজে অপেক্ষা করেছে কিন্তু এই মুহূর্তে সমগ্র তিনিচুকীয়া জেলায় যেহেতু অন্ধকারত আছে আন যে জেলা সমূহর একে এটা পরিবেশ তিনিচুকীয়া দেখা পাওয়া গেছে এই মুহূর্তে প্রাঞ্জল। হয় মানে গৌতম, যে নিশ্চিতভাবে কব নোৱাৰি যে আৰু এঘন্টা বা দেড় ঘন্টার পাছত বিদ্যুৎ আহিবই, কিছু পলমও হব পাৰে, হয়তো উৰে নিশাও হব পাৰে, তেনেকুৱা আশঙ্কা কৰিব পাৰি নেকি?
হয় হয় নিশ্চয়কৈ প্ৰাঞ্জল চক, যিহেতু বিদ্যুৎ বিভাগৰ বিষয়াসকলে এইটো নিৰ্দিষ্ট কৰি ক'ব পৰা নাই যে যিটো পাৱাৰ ষ্টেচন আছে 132 কিলো ভল্টৰ মৰিয়নি জি এছ এছ আৰু অসম বিদ্যুৎ সংবহন নিগম লিমিটেডৰ অধীনত আছে এই যিটো পাৱাৰ ছাব ষ্টেচন, আছাম ইলেক্ট্ৰিচিটি গ্ৰীড কৰ্পৰেশ্যন লিমিটেডে ইয়াৰ কামখিনি চোৱা চিতা কৰে আৰু যিহেতু আমি বিদ্যুৎ লাভ কৰোঁ এ পি ডি চি এলৰ জৰিয়তে, গতিকে সেই যিটো য'ত বৰ্তমান কাৰিকৰী বিদ্যুতীয়ে দেখা দিছে সেয়া এ পি ডি চি এলৰ অধীনত নহয়, সেইটো হৈছে এ পি জি চি এলৰ অধীনত, গতিকে তাৰ কৰ্মকৰ্তাসকলে তাৰ বিষয়া অভিযন্তাসকলে বৰ্তমান সেইখিনি ৰিষ্টৰ কৰিবৰ বাবে সেইখিনি মেৰামতি কৰিবৰ বাবে ব্যস্ত হৈ আছে, গতিকে কেতিয়ালৈ সেইখিনি মেৰামতি হৈ উঠিব এই বিষয়াসকলেও এ পি ডি চি এলৰ বিষয়াসকলেও তেওঁলোকৰ সৈতে যোগাযোগ কৰি যি তথ্য লাভ কৰিছে যে এঘণ্টাৰ পৰা ডেৰ ঘণ্টা সময় লাগিব পাৰে, অৰ্থাৎ নিশা 10:30 বজাৰ পৰা 11টা বজাৰ ভিতৰত কেৱল যোৰহাটে নহয় সমগ্ৰ উজনি অসমতে বিদ্যুৎ যি যোগান বন্ধ হৈ আছে সেয়া পুনৰ পূৰ্বদৰে হৈ উঠিব পাৰে বা বিদ্যুৎ যোগান পুনৰ অব্যাহত হ'ব পাৰে, কিন্তু সেই কথা আমিও নিশ্চিত ক'ব নোৱাৰোঁ কিয়নো তাত কি কাৰিকৰী বিজুতি হৈছে, যিহেতু মৰিয়নি যিটো ছাব ষ্টেচন আছে সেই ছাব ষ্টেচনৰ পৰাই তাত কাৰিকৰী বিজুতি হোৱাৰ বাবে সমগ্ৰ যিটো নেটৱৰ্ক আছে বিদ্যুৎ যোগানৰ সেই নেটৱৰ্কত বিঘিনি ঘটিছে আৰু যেতিয়ালৈকে মৰিয়নি সেই ছাব ষ্টেচনটো ভাল হৈ নুঠে তাত যিখিনি কাৰিকৰী বিজুতিয়ে দেখা দিছে সেইখিনি যদি ভাল হৈ নুঠে তেতিয়ালৈকে কিন্তু যোৰহাটে নহয় সমগ্ৰ উজনি অসমতে বিদ্যুৎ যোগান ব্যাহত হৈ থাকিব, এঘণ্টাৰ পৰা ডেৰ ঘণ্টাৰ কথা কোৱা হৈছে, গতিকে আশা কৰা হৈছে যে নিশা 10:30 বজাৰ পৰা 11টা বজাৰ ভিতৰতে বিদ্যুৎ যোগান পুনৰ ভাল হৈ উঠিব, কিন্তু তাতকৈ অধিক সময়ো লাগি প্ৰয়োজন হ'ব পাৰে, অধিক সময়ো লাগিব পাৰে, কিন্তু যিহেতু কাৰিকৰী বিজুতি আৰু সেয়া এতিয়ালৈকে নিশ্চয়কৈ ধৰা পৰিছে বাবে তাতে অভিযন্তা কৰ্মীসকলে বৰ্তমান তৎপৰতাৰে সেইখিনি মেৰামতি কৰাৰ বাবে ব্যস্ত হৈ পৰিছে, গতিকে হয়তো আমি সকলোৱে আশা কৰিব পাৰোঁ যে আজি নিশাৰ ভিতৰতে সেইখিনি মেৰামতি কৰি তোলাৰ অন্তত উজনি অসমলৈ বিদ্যুৎ যোগান পুনৰ পূৰ্বদৰে হৈ উঠিব। প্ৰাঞ্জল নিশ্চয় প্ৰদীপ, শিৱসাগৰতো যিহেতু বিদ্যুৎ নাই শিৱসাগৰতো একেখিনি অৱস্থাৰ কথা আপুনি উল্লেখ কৰিছে, সেয়েহে হয়তো প্ৰায় এঘণ্টা বা ডেৰ ঘণ্টা নহয় যেনেধৰণে গৌতমে ক'লে গোটেই উজনি অসমৰ যিবোৰ প্ৰান্তত বিদ্যুৎ নাই হয়তো অপেক্ষা কৰিব লগা হ'ব পাৰে কাৰণ নিশ্চিত তথ্য এতিয়ালৈকে নাই। প্ৰদীপ হয় হয় প্ৰাঞ্জল, নিশ্চিত তথ্য নাই আৰু ইয়াকে লৈ কিন্তু প্ৰতিক্ৰিয়া সৃষ্টি হৈছে প্ৰাঞ্জল, কাৰণ আমি মূল যিবিলাক বিষয়ববী আছিলে এ পি ডি চি এলৰ তেওঁলোকৰ সৈতে কথা পাতিছোঁ, জিলা আয়ুক্তৰ সৈতে কথা পাতিছোঁ, তেওঁলোকেও নিশ্চিত ক'ব পৰা নাই যে ইমান সময়ৰ ভিতৰতে বিদ্যুৎ কৰ্তন বা কৰা হ'ব বা কৰা হৈছিল বা ইমান সময়ৰ ভিতৰত আহিব, নিশ্চিত তথ্য কাৰো হাততে নাছিল, যদিহে এ পি ডি চি এলে বিদ্যুৎ কৰ্তন কৰিবলগীয়া হয় দীৰ্ঘসময়ৰ বাবে পূৰ্বতে বিজ্ঞাপন দিছিলে তেনেধৰণৰ কোনো জাননী নাছিলে, কিন্তু কিন্তু হঠাৎ বিদ্যুৎ কৰ্তন কৰাৰ ফলত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, এতিয়া এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, শিৱসাগৰতো এই মুহূৰ্তত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান চলি আছিলে, দোকান পোহাৰ চলি আছিলে, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে কেতবোৰ কাৰ্যসূচীও ৰাজহুৱা অনুষ্ঠানো বৰ্তমান সভা সমিতি চলাই আহিছিলে এই মুহূৰ্তত, মই যিমান দূৰ জানো বা মই নিজেই উপস্থিত হৈ আহিছোঁ তাতো হাহাকাৰ পৰিস্থিতি, সেইসকলেও কিন্তু এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰিছে, এতিয়া বেছিভাগ গ্ৰাম্যাঞ্চলতে হওক বা চহৰ অঞ্চলতে হওক প্ৰিপেইডৰ ব্যৱস্থা কৰিলে য'ত আপোনালোকে যদিহে নিৰ্দিষ্ট সময়ত ৰিচাৰ্জ নকৰে বা পে'মেণ্ট নকৰে কাৰেণ্ট বিদ্যুৎ সংযোগ ততাতৈয়াকৈ কাটি দিয়া হয়, এতিয়া বিদ্যুৎ বিভাগৰ প্ৰতি প্ৰশ্ন উত্থাপন কৰিছে আপোনালোকে আগজাননী নিদিয়াকৈ তেওঁলোকৰ ৰিচাৰ্জ আছিলে প্ৰিপেইডৰ ৰিচাৰ্জ যিটো এমাউণ্ট দিবলগীয়া হয় তাৰ ৰিচাৰ্জ আছিলে কিন্তু তাৰপিছতো কোনো জাননী নিদিয়াকৈ হঠাৎ বিদ্যুৎ কৰ্তন হ'বলৈ পালে কিয়, আপোনালোকে বিদ্যুৎ আচলতে ৰিচাৰ্জ যিটো প্ৰিপেইডৰ ৰিচাৰ্জ কৰিবলগীয়া হয় তাৰ এমাউণ্ট শেষ হ'লে লগে লগে মুহূৰ্ততে বিদ্যুৎ কৰ্তন কৰি দিয়ে, কিন্তু এতিয়া আপোনালোকৰ টেকনিকেল প্ৰব্লেমৰ বাবে সৰ্বসাধাৰণ জনতা ভুক্তভোগী হৈছে, তেওঁলোকক কি উত্তৰ দিব সেই প্ৰশ্ন উত্থাপন কৰিছে প্ৰাঞ্জল, কাৰণ বিদ্যুৎ বিভাগৰ এই যি প্ৰিপেইড ছিষ্টেম সেই ছিষ্টেমে বাৰুকৈ জ্বলা কলা খুৱাই আহিছে সৰ্বসাধাৰণ গ্ৰাহকক, সকলোৱে জানে প্ৰতিবাদ হৈছে বিভিন্ন প্ৰান্তত, এতিয়া বিদ্যুৎ বিভাগৰ প্ৰতি নিশ্চয় যিহেতু তাত বিদ্যুৎ কৰ্তন হৈছে নেটৱৰ্কৰো কিছু অসুবিধা হৈছে, প্ৰদীপ ধন্যবাদ জনাইছোঁ, উপাসনাকো ধন্যবাদ জনাইছোঁ, গৌতমকো ধন্যবাদ জনাইছোঁ, কিন্তু কি কাৰণত এই সমগ্ৰ ঘটনাটোৰ সৃষ্টি হ'ল বা কিয় এনেধৰণে বিদ্যুৎ কৰ্তন কৰিবলগীয়া হ'ল, সেই পাৱাৰ গ্ৰিডত কি অসুবিধা হৈছে কি বিসংগতি ধৰা পৰিছে সেই সন্দৰ্ভত কোনো বিতং তথ্য এতিয়ালৈকে সদৰি কৰা নাই বিদ্যুৎ বিভাগৰ বা শক্তি বিভাগৰ তৰফৰ পৰা, আমি পৰৱৰ্তী সময়ত এইখিনি তথ্য জানিবলৈ চেষ্টা কৰিম।
এবার আমবাৰীৰ অগপ কাৰ্যালয়ত বিশেষ বৈঠক আমবাৰীৰ অগপৰ কাৰ্যালয়ত বিষয়ববীয়াসকলৰ গুৰুত্বপূৰ্ণ সভা বৈঠকত উপস্থিত অগপৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে অগপৰ কেইবাগৰাকী নেতা বৈঠকত উপস্থিত আছে অগপৰ সাংসদ ফণীভূষণ চৌধুৰী বৈঠকত উপ নিৰ্বাচনক লৈ আলোচনা হোৱাৰ সম্ভাৱনা লগতে ছাব্বিছৰ নিৰ্বাচনক লৈও আলোচনা কৰাৰ সম্ভাৱনা অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয় আমবাৰীত এই বৈঠক চলি আছে এতিয়ালৈকে অৱশ্যে কোনো কথা সদৰি কৰা হোৱা নাই সংবাদ মাধ্যমৰ সন্মুখত কিন্তু উপ নিৰ্বাচন আৰু আগন্তুক বিধানসভা নিৰ্বাচন সন্দৰ্ভত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা প্ৰকাশ পাইছে ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ডক লৈ আৰক্ষী চি আই ডিৰ ধাৰাবাহিক জেৰাত অতিষ্ঠ হৈ পৰিছে সুনীল গগৈৰ পৰিয়াল আৰক্ষীৰ ধাৰাবাহিক জেৰাৰ বাবে অধ্যয়নতো বিৰূপ প্ৰভাৱ পৰিছে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈৰ পুত্ৰ সৌৰভৰ অধ্যয়ন অব্যাহত ৰখাৰ অনুমতি বিচাৰি এছ পি অ' চিলৈ পত্ৰ সুনীল গগৈৰ পত্নীৰ উল্লেখযোগ্য যে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈয়ে কাজিৰঙা বিশ্ববিদ্যালয়ত বি চি এত অধ্যয়ন কৰি আছে বি চি এৰ দ্বিতীয় ষান্মাসিকৰ ফলাফলত সৌৰভে 75.50% নম্বৰলৈ উত্তীৰ্ণ হৈছে এতিয়া সৌৰভে আৰু দুটা বছৰ চাৰিটা ষান্মাসিক অধ্যয়ন সম্পূৰ্ণ কৰিলেহে বি চি এৰ ডিগ্ৰী লাভ কৰিব বিগত 2 জুনৰ পৰা আজিলৈকে আৰক্ষী আৰু চি আই ডিয়ে তদন্ত আৰু জেৰাৰ বাবে এক প্ৰকাৰ নজৰবন্দী কৰি ৰখাত অধ্যয়নত অসুবিধাৰ সৃষ্টি হৈছে সৌৰভৰ সেই অধ্যয়নৰ সুবিধা কৰাৰ অনুমতিৰে চি আই ডিৰ আৰক্ষী অধীক্ষক আৰু অ' চিৰ লগতে মুখ্যমন্ত্ৰী ডি জি পি চি আই ডিৰ আই জি পিলৈও পত্ৰ প্ৰেৰণ কৰিছে সুনীল গগৈৰ পত্নীয়ে কলেজত যাতে যাব অকল তদন্ততে থাকিব লগা হৈছে পাঠ্যক্ৰম ইতিমধ্যে আৰম্ভ হৈছে নেকি কলেজত তেওঁ যাতে যাব পাৰে তালে আমাৰ সাংবাদিক সঞ্জীৱ লাহন ফোন লাইনত আছে সঞ্জীৱ এই সন্দৰ্ভতে অধিক তথ্য বিচাৰিছো আপোনাৰ পৰা অ প্ৰাণজল চাওক ডাঙৰ কথা আজি কিন্তু সুনীল গগৈৰ পত্নী পুষ্পা গগৈ যিখন আবেদন কৰিছিলে সেই আবেদনখন লখিমপুৰৰ ঢকুৱাখানাৰ যিগৰাকী অ' চি যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া থানাখনৰ তেওঁ গ্ৰহণ নকৰিলে অতি ডাঙৰ কথা পুষ্পা গগৈয়ে নিজৰ পুত্ৰক এই নিজৰ পুত্ৰক পঢ়াৰ বাবে সুবিধা বিচাৰি আবেদন কৰিছিলে কিন্তু সেই আবেদনখনো গ্ৰহণ নকৰিলে আবেদনখন গ্ৰহণ কৰি কাৰ্য হয়নে নহয় সেই বিষয়টোলৈ বাদ নোচোৱাকৈ কিন্তু নেচালেই আচলতে আবেদনখনেই গ্ৰহণ নকৰিলে সেইটো অতি ডাঙৰ কথা আৰু প্ৰাণজল এটা কথা আজিৰ দিনটোলৈকে আজিৰ দিনটোত অন্তত ৰেহাই পাইছে পুষ্পা সুনীল গগৈ পৰিয়ালটোৱে আজিৰ দিনটোত যি জেৰা সেই জেৰাৰ পৰা তেওঁলোক আজিৰ দিনটোত মুক্ত হৈ আছে নহ'লে এটা কথা চাওক আজিৰ দিনটোলৈকে 11 দিন সুনীল গগৈ পৰিয়ালক চি আই ডিয়ে হওক বা অসম আৰক্ষীয়ে হওক জেৰা কৰিছে আৰু তাৰ মাজত যি সুনীল গগৈৰ পুত্ৰ আছিলে সৌৰভ গগৈ কেনেকৈ পঢ়া শুনা কৰিব বা পিতৃয়ে যদি ক'ৰবাত এটা ভুল কৰিছে আমি এটা কথা কৈ দিব এই মুহূৰ্তত নোৱাৰো যে সুনীল গগৈ যে দোষমুক্ত সেই মুহূৰ্তত কৈ দিব নোৱাৰো বা সুনীল গগৈ যে নিৰ্দোষী সেইটোও কৈ দিব নোৱাৰো কিন্তু যিটো যিজন পুত্ৰ আছে সৌৰভ গগৈ যি শৈক্ষিক যিখিনি যিখন দিনপঞ্জী বা শৈক্ষিক দিশটো কিন্তু বাৰুকৈ প্ৰভাৱ পৰিছে সৌৰভ গগৈ পঢ়িবলৈ সুযোগ পোৱা নাই সৌৰভ গগৈ বি চি এৰ এজন ছাত্ৰ আৰু কম্পিউটাৰ যিহেতু ছাত্ৰ আৰু কাজিৰঙা ইউনিভাৰ্চিটিত পঢ়ি আছে যথেষ্ট এটা টান কোৰ্ছ সেই সৌৰভ গগৈ ক্লাছ কৰিবলৈ যাবলৈ কিন্তু এতিয়া সুযোগ পোৱা নাই সম্পূৰ্ণ আপুনি গম পাইছে ইতিমধ্যে প্ৰায় 1.5 মাহ ধৰি সৌৰভ গগৈ আৰক্ষী আৰু চি আই ডিৰ নজৰবন্দী হৈ থাকিবলগীয়া হৈছে আৰু ইতিমধ্যে ক্লাছ আৰম্ভ হৈ গ'ল এই মুহূৰ্তলৈকে কিন্তু সৌৰভ গগৈ যে ক্লাছ কৰিবলৈ যাব পাৰিব নে নোৱাৰে সেই উত্তৰ কিন্তু সৌৰভ গগৈৰ হাতত নাই আৰু যিখন আবেদন আমি দাখিল কৰিছিলে সেই আবেদনখন গ্ৰহণেই নকৰিলে পৰৱৰ্তী সময়ত সৌৰভ গগৈক কেনেধৰণে আগুৱাই যোৱাৰ ক্ষেত্ৰত সহায় কৰিব পাৰিব মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই প্ৰতিশ্ৰুতি দিছিলে যে সৌৰভ গগৈ পঢ়াৰ ক্ষেত্ৰতে হওক বা আৰ্থিক দিশতে হওক নিৰাপত্তা প্ৰদান কৰিব সেই কথাখিনি বাস্তৱ হ'বনে নহয় এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হৈ পৰিছে প্ৰাঞ্জল নিশ্চয় ধন্যবাদ সঞ্জীৱ লাহন এই তথ্যৰ বাবে
সুপার প্রাইমত এইখিনি সময় বাণিজ্যিক বিরতির অতি সোনকালে উভতি আহিম। পাইথন স্টিল নহয়।